এখন টুলুঙা নাওত দেশৰ ধৰণীস্বৰূপ এজাক ছাত্ৰ ছাত্ৰী। ভৰা নদীৰ বুকুত নাওখন টুলুং ফুটুংকৈ আগবাঢ়িছে গন্তব্য স্থানলৈ। হয়, এনেদৰে বিগত 28 বছৰে নগাঁও জিলাৰ পলসাবাৰী ললিত নাথ মধ্য ইংৰাজী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে অহা যোৱা কৰিব লাগে বিদ্যালয়লৈ, যাৰ কাৰণে বিভিন্ন সময়ত বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে ছাত্ৰ ছাত্ৰীসকল। 3 বছৰ প্ৰায় এইখনত আহি আছো, এনেকৈ নাৱেৰে পাৰ হৈ আছো। আমি জন্ম হোৱাৰ পৰাই এনেকুৱা দেখি আছো, এনেকৈ নাৱেৰে পাৰ হৈ বিদ্যালয়ত। আমাৰ নাও আহিলে বহুত ভয় লাগে, কিন্তু কেতিয়াবা পৰি যাওঁ নাৱৰ পৰা, স্কুল আহিব নোৱাৰোঁ, পানী বাঢ়িলে এনেকুৱা আহিব নোৱাৰে স্কুলত। অহা যোৱা কৰা দেখিছোঁ, আমাৰ এনেকৈ আমি 3 বছৰৰ পৰা এনেকৈ আহি আছো। আমাৰ পঢ়া শুনাত এনেকৈ বহুত অসুবিধা হয়, কেতিয়াবা বাৰিষা কালত পানী বাঢ়িলে আমি বিদ্যালয়লৈ আহিব নোৱাৰোঁ। আমি ইয়াত বহুত দিন ধৰি পেলাই এই নদীখনক আমাৰ গাঁতৰ কাৰণে বহুত অসুবিধা হৈছোঁ। বিশেষকৈ আমাৰ স্কুলৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে যিখিনি অসুবিধা আমি ভুক্ত কৰি আছোঁ, জেনেৰেল আৰু বজাৰলৈ যাবৰ কাৰণে আহি পেলাই সঠিক টাইমত আমি নাওখন নাপাওঁ। নাওখন নাপাওঁ কাৰণে বহুত টাইম আমাৰ ক্ষয় হয়। আমি মানে চৰকাৰৰ ফাললৈ আমাৰ এইটোৱে আবেদন যে এই নদীখনত আমাক এখন দলং হ'লে আমাৰ ভাল হয়। এইটোতো কৈ লাভ নাই আৰু, বাৰিষা দিনতো ইমান বোকা চোকা হয় আৰু কেতিয়াবা সোমাই যাওঁ নাও চাও দি আহিবলৈ, ইমান ডেঞ্জাৰ হৈ আছে এইটো ৰাস্তাটো। অঁ, এতিয়া উপায় নাই, আজি সুদীৰ্ঘ আমি ইয়াতে 28 বছৰ কাল চাকৰি কৰিলোঁ, ইয়াতে এখন দলং খুব প্ৰয়োজন। আৰু এই ছাত্ৰ ছাত্ৰীসকল ইয়াত পলসাবাৰী বুলি ক'লে ইয়াত 4খন ৰাজগাঁও অন্তৰ্ভুক্ত হৈ আছে। সকলো ছাত্ৰ ছাত্ৰী এইখন বিদ্যালয়তে পঢ়ে, অধ্যয়ন কৰে, আৰু ইয়াৰ পৰা বাহিৰত যাবলৈ হ'লেও বহুত দূৰ যাব লাগে। এই শিশুসকলক আমি ইয়াত অশেষ কষ্টৰে নাৱেৰে পাৰ কৰি ইয়াত পঢ়া শুনা কৰাইছোঁ। এই ক্ষেত্ৰত আমি চৰকাৰকো দৃষ্টিগোচৰ কৰা হৈছে যে আমাৰ এখন দলং ইয়াত অতি প্ৰয়োজন, আৰু দলংখনৰ অবিহনে ইয়াত শিক্ষা শৈক্ষিক দিশটো অতি পিছ পৰি গৈছে। কাৰণ বাৰিষা যেতিয়া নদীখন পাৰক পাৰ হৈ যায়, সোঁতটো বেছি হয়, তেতিয়া ছাত্ৰ ছাত্ৰীসকল মানে বহুত ছাত্ৰ ছাত্ৰী এই পাৰলৈ আহিবলৈ ভয় কৰে, নাৱত পাৰ হ'বলৈ বিশেষ ভয় কৰে। সমস্যা অতি দুৰ্ভাগ্যজনক, আজি 28 বছৰৰ পৰা এই স্কুলখন নিৰ্মাণ হোৱাৰ পৰা মানে ল'ৰা ছোৱালীবিলাক এই নাৱেৰে পাৰ কৰিবলগীয়া হয়। কেতিয়াবা বানপানী হ'লে বা পানী বাঢ়িলে ল'ৰা ছোৱালীখিনি আহিব নোৱাৰে স্কুলত। আজি আমাক 86ত মহন্ত ছাৰে ইয়াতে খাৰা হৈ কৈছিলে যে আমাক এখন দলং স্কুলৰ বা সমূহ ৰাইজৰ সুবিধাতে দিব, কিন্তু এতিয়া জানিব পৰা মতে দলংখন আহিছে কিন্তু আমাৰ ইয়াত নিদিয়ে। এইটোত আমাৰ ইপাৰ সিপাৰ বহুত ঘনবসতি, প্ৰায় 4,000-3,000 ঘৰ মানুহ আছে ইয়াতে, আৰু দুটা পাৰে 2খন স্কুল 3খন স্কুল, 2টা এই স্বাস্থ্য উপস্বাস্থ্য কেন্দ্ৰ, 2টা ইৰিগেশ্যনৰ পাম্প আছে, গতিকে 2টা ভোট কেন্দ্ৰ আছে। গতিকে এই জেগাটোত দলং নহৈ আজি কেঁকুৰিবাৰী সেইটো ছাইডত দলংখন দিয়াত আমি অলপ দুখ পাইছোঁ, কিয় কেঁকুৰিবাৰী মানুহৰো দৰকাৰ হ'ব পাৰে, কিন্তু এই জনসংযোগৰ কাৰণত আজি আমাৰ ইয়াৰ পৰা ৰোগী এজন, বেমাৰী এজন, আজি ইয়াৰ পৰা আমি কামপুৰ নিবলৈ হ'লে আমি এইটো ৰাস্তাতে হ'লে তাৰ কামপুৰ ঘূৰি গ'লে প্ৰায় 6 কিলোমিটাৰ দূৰ হয়, কিন্তু এইফালে আমি 3 কিলোমিটাৰত গৈ পাই যাওঁ আমি হস্পিটেল। উল্লেখ্য যে বৰহমপুৰ সমষ্টিৰ নিখাৰী নদীৰ ওপৰত এই ঠাইত এখন দলং নিৰ্মাণৰ বাবে স্থানীয় বিধায়ক প্ৰফুল্ল কুমাৰ মহন্তক বহুবাৰ আবেদন নিবেদন কৰাৰ পিছতো কিন্তু কাণসাৰ নিদিলে বিধায়কগৰাকীয়ে। ইফালে নগাঁও জিলাৰ কপিলি আৰু নিখাৰী নৈৰ বহু ঠাইত এইদৰে অতি বিপদসংকুলভাৱে ছাত্ৰ ছাত্ৰী তথা সাধাৰণ ৰাইজে যাতায়াত কৰিব লগা হোৱাৰ পাছতো কিন্তু কোনো কাণসাৰ নাই চৰকাৰৰ। কামপুৰৰ পৰা ৰূপজ্যোতি ভূঞাৰ ৰিপৰ্টছ, AWN 24 নিউজ।